অনুৰাগী সৈতে চেল্ফি লৈ থকা অৱস্থাতে তেওঁক পিছফালৰ পৰা অকণমান দুৰ্বৃত্ত আহি আইনা বতালৰে মাথাত আক্ৰমণ কৰে লগে লগে তেওঁ ৰাস্তাত বাগৰি পৰিছে পিছত নহ'লে অকণমান চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও তাৰ পৰা আকৌ বাই এটা চাই লৈ যাওঁ লৈ যাব দিলে তাত উন্নত চিকিৎসাৰ কাৰণে বৰ্তমান তেওঁ অলপ ভাল পাইছে বাৰু তেওঁলোকে আশীৰ্বাদ কৰিব ফলফালে যাতে দিগদাৰ ভাল হৈ আহে প্লিজ এটা এটা কম আন দিব আৰু দিগদাৰ অবিহনে কমেডি চিৰিয়েলবোৰ আধৰুৱা এটা ল'লে মই দুই তিনিটা খণ্ডত দিগদাৰ লাভ কৰিছোঁ দিগদাৰ মই একেলগে আপোনালোকৰ দেখাই পাইছে সকলোৱে দিগদাৰ হৈ উঠে অতি সোনকালে যাতে দাদা সুস্থ হৈ উঠে তাৰ কামনা কৰিলো সুস্থ হৈ যাতে আমাক ধুনীয়া ধুনীয়া ভিডিঅ' উপহাৰ দি যায় আৰু বৰ্তমান মই যাব লিপদাৰ ওচৰত বা এটা চাৰিআলি মেডিকেলত আছে আৰু যদি আপোনালোকক দেখুৱাব পাৰোঁ দিগদাৰ কেনেকুৱা অৱস্থা দেখাই দিম ভিডিঅ'টো চাই থাকিব আৰু গাড়ী আহি গল বহিলা আপোনালোকক আৰু আমি আহি পাই গলো নাৰিকলি শিৱ মন্দিৰ দৰঙৰ এই বিখ্যাত শিৱ মন্দিৰটো এটা সেৱা লৈ যায় কয় আৰু বিপদ বিগিলি পৰা পৰিত্ৰাল পাব পাৰি বুলি নাই কলি শিৱ মন্দিৰত এটা সাৱা লৈ গলে ভিতৰলৈকে যাবা আপোনালোকক দেখাই দিম দি অৱস্থাত আছে যাব আৰু কি কৰিব পাৰিছো নাই হল মেডিকেল ইয়াতে ৰাখিছে দিপদাক তাকে গৈ আছো আপোনালোকক দেখাম যদি ভিতৰলৈকে মোবাইল কেমেৰা আহিব দিয়া তিনি নম্বৰ ফ্ল'ৰত আছে দাদা কৈ আছো আৰু এই দুটা আছে দাদা অলপ আপোনালোকক যদি পাৰোঁ ভিডিঅ'টো অলপ দেখাই দিম আৰু অকমান আগত মানে কি মোৰ চুৰ ঘূৰাই থাকিব লাগিব